বহুকাল পূৰ্বে এখন গাঁৱত সুহন আৰু মোহন নামৰ দুই ভাই ককাই বসবাস কৰিছিল। তেওঁলোক বৰ পৰিশ্ৰমী আছিল আৰু খেতিত দুয়োৱে মিলিজুলি কাম কৰিছিল। এদিন তেওঁলোকে চহৰলৈ গৈ কাম কৰাৰ সিদ্ধান্ত কৰিলে। তেওঁলোকে কিছু খাদ্যবস্তু লৈ চহৰৰ ফালে ৰাওনা হয়, কিন্তু ৰাস্তাতেই এখন ডাঙৰ জংঘল থাকে। এনেকুৱা লাগিছে ৰাতি হ'বৰেই হ'ল, আমি আজি ৰাতি এই জংঘলৰ মাজতেই শুব লাগিব যেন পাইছো মই। তাৰপিছত তেওঁলোকে এটা পাথৰৰ ওপৰত বহি লয়, কিন্তু তেতিয়াই হঠাৎ তেওঁলোকৰ সন্মুখত এটা কলা ৰঙৰ যাদুকৰী চন্দ্ৰ বতাহত উৰি উৰি পায়হি। সেই ঘৰৰ দুখন কলা পাখি আছিল আৰু পিছ মুহূৰ্ততে সেই ঘৰৰ পৰা এটা যাদুকৰ আৰু তেওঁৰ পত্নী বাহিৰ ওলাই আহে। যাদুকৰ আৰু তাৰ পত্নী দুয়ো অন্ধ আছিল, তেওঁলোকে একো বস্তু দেখা নাপায়। এনেকুৱা লাগিছে ইয়াত কোনো মানুহ আছে। অঁ, আপোনালোকে একেবাৰে ঠিকেই কৈছে, মই আৰু মোৰ ভাই এই পাথৰৰ ওপৰত বহি আছো, কিন্তু আপোনালোক দুয়ো কোন? আমি দুয়োটা যাদুকৰ আৰু যাদুকৰ্ণী, আমি দুয়ো অন্ধ, কিন্তু সদায় বেয়া সময়ত মানুহৰ সহায় কৰোঁ। এনেকুৱা লাগিছে তোমালোকে এই জংঘলত ফচি থাকিলা আৰু থাকিবলৈ কোনো ঠাইও নাই। অঁ, আমি কাম কৰিবলৈ চহৰৰ ফালে গৈছিলোঁ, কিন্তু ৰাতি হোৱাৰ কাৰণে আমি আজি ৰাতি ইয়াতে কটাব লাগিব। চিন্তা নকৰিবা, আমাৰ চন্দ্ৰঘৰৰ ভিতৰত তোমালোকৰ সুখ সুবিধাৰ কাৰণে সকলোবোৰ বস্তু আছে। ব'লা, তোমালোকে ঘৰৰ ভিতৰত সোমাই যোৱা। এয়া শুনি দুয়ো ভাই ককাই আনন্দিত হৈ পৰে আৰু সেই ঘৰৰ ভিতৰত প্ৰৱেশ কৰে। কিন্তু ভিতৰৰ প্ৰৱেশ কৰাৰ লগে লগে যাদুকৰ আৰু তাৰ পত্নীয়ে সোহন আৰু মোহনক ৰছীৰে বান্ধি দিয়ে, লগতে তেওঁলোকৰ শৰীৰৰ ওপৰত ৰঙা ৰঙৰ যাদুকৰী পানী ঢালা আৰম্ভ কৰি দিয়ে। এই কথাত দুয়ো ভাই ককাই ভয়ভীত হৈ জোৰ জোৰকৈ কান্দিবলৈ ধৰে। তাৰ পাছত চাওঁতে চাওঁতে তেওঁলোকৰ চকু তেওঁলোকৰ চকুৰ পৰা ওলাই বতাহত উৰি থাকিবলৈ ধৰে। তাৰপিছত যাদুকৰ দম্পতীহালে দুয়ো চকুক ধৰি নিজৰ চকুৰ ভিতৰত প্ৰৱেশ কৰাই লয়। আৰে বা, আমি পুনৰ দৃষ্টি ঘূৰাই পালো। অঁ, এওঁলোকৰ চকু পাই এতিয়া আমি পৃথিৱীত পুনৰ আতংক বিয়পাব পাৰিম। ব'লা, এতিয়া ইহঁতক ঘৰৰ পৰা উলিয়াই বাহিৰত পেলাই দিওঁ। তাৰপিছত তেওঁলোকে সোহন আৰু মোহনক নিজৰ ঘৰৰ পৰা উলিয়াই বাহিৰত পেলাই দিয়ে আৰু পিছ মুহূৰ্ততেই সেই চন্দ্ৰঘৰটো বতাহত উৰি দূৰলৈ বুলি যাবলৈ ধৰে। বেচেৰা দুয়ো ভাই ককাই বিষতেই কান্দিবলৈ ধৰে। সেই যাদুকৰ আৰু যাদুকৰ্ণীয়ে আমাৰ লগত বহুত অন্যায় কৰিছে, চকু নথকাকৈ আমি এই পৃথিৱীত কি কৰিম মইতো একো বুজিয়ে পোৱা নাই। আমি যদি এই জংঘলৰ ভিতৰত থাকোঁ তেনেহ'লে বনৰীয়া জন্তুৱে আমাক খাই পেলাব, আমি ইয়াৰ পৰা গুচি যোৱাই ভাল। তাৰপিছত দুয়ো ভাই ককাই এজনে আনজনৰ হাতত ধৰি জংঘলখন লাহে লাহে খোজকাঢ়ি খোজকাঢ়ি পাৰ হ'বলৈ চেষ্টা কৰিবলৈ ধৰে, কিন্তু তেওঁলোকৰ দৃষ্টি নাছিল, সেইবাবেই তেওঁলোকে ৰাস্তা ভুল কৰি পেলায়। তাৰপিছত দুয়োটাই ভাগৰ জিৰাবলৈ এডাল গছৰ তলত বহে, কিন্তু তেতিয়াই হঠাৎ সেইফালে গৈ থকা এডাল সাপে দুয়োটাকে দংশন কৰে। সাপে দংশন কৰাৰ লগে লগে দুয়ো ভাই বিষত থাকিব নোৱাৰি অচেতন হৈ পৰে, কিন্তু তেওঁলোকে যোনডাল গছৰ তলত বহিছিল সেই গছডাল এডাল যাদুকৰী গছ আছিল। সেই গছডালে তেওঁলোকক মাটিত পৰাৰ পৰা বচাই লয় আৰু সেই গছডালে তাত এটা যাদুকৰী বগা ৰঙৰ চন্দ্ৰঘৰৰ আৱিৰ্ভাৱ কৰায়। দুয়োটা ভাই ককাইকক যাদুকৰী চন্দ্ৰঘৰত প্ৰৱেশ কৰায়। তেতিয়াই সেই ঘৰৰ ভিতৰত থকা এটা যাদুকৰী কলহে বতাহত উৰি উৰি তেওঁলোকৰ ওপৰত যুঁজ পেলাবলৈ ধৰে, যাৰ ফলত তেওঁলোকে একেবাৰে ঠিক হৈ পৰে আৰু লগতে তেওঁলোকৰ চকু পুনৰ ঘূৰি আহে। আৰে, এয়া কি, আমি কোন জেগা পালোহি? মই যাদুকৰী চন্দ্ৰঘৰ, তোমালোক দৰিদ্ৰ আৰু নিচলা, সেইবাবেই যাদুকৰী গছে তোমালোকক সহায় কৰিছে। তোমালোকে বিচাৰিলে সদায় কাৰণেই মোৰ লগত থাকিব পাৰিবা, মই তোমাক সদায় সৰু সৰু ৰং বিৰঙৰ চন্দ্ৰ দিম। সৰু চন্দ্ৰ এটা খোৱাৰ লগে লগে যিকোনো গৰুৰ আকাৰ ডাঙৰ হৈ পৰিব আৰু লগতে তাই বহু গুণ বেছি গাখীৰ দিবলৈ আৰম্ভ কৰিব। আৰে বাহ, এয়াচোন বৰ ভাল কথা। এতিয়া তোমালোক দুয়ো যাদুকৰী চন্দ্ৰ বেচি নিজৰ দৰিদ্ৰতা দূৰ কৰিব পাৰিবা। তাৰপিছত পিছ মুহূৰ্ততে দুয়ো ভাইৰ সন্মুখত ৰং বিৰঙৰ সৰু সৰু চন্দ্ৰ আৱিৰ্ভাৱ হয়। তাৰপিছত তেওঁলোকে সৰু চন্দ্ৰবোৰ লৈ ওচৰৰ গাঁও এখন পায়গৈ। শুনকচোন খুৰী,
আমার ঠাইত জাদুকরী চন্দ্র আছে। এইটো খোৱাৰ লগে লগে আপোনালোকৰ গৰুৰ আকাৰ একেবাৰে ডাঙৰ হৈ পৰিব আৰু লগতে দুগুণ গাখীৰ দিবলৈ আৰম্ভ কৰিব। সোহনৰ কথা শুনি সেই মানুহজনী বৰ আচৰিত হৈ পৰে। এয়া কেনেকুৱা কথা কৈছা? তোমাৰ ঠাইত সঁচাকৈ প্ৰমাণ আছেনে? অঁ খুৰী, মই একেবাৰে ঠিকেই কৈছো। তাৰপিছত সোহনে সেই মানুহজনীৰ গৰুজনী এটা চন্দ্ৰ খুৱাই দিয়ে। চন্দ্ৰ খোৱাৰ লগে লগে গৰুজনীৰ আকাৰ বিশাল হৈ পৰে। আৰে বাহ, মোৰ গৰুচোন একেবাৰে ডাঙৰ হৈ পৰিল। তুমি একেবাৰে ঠিকেই কৈছিলা। তাৰপিছত সেই মানুহজনীয়ে গৰুৰ গাখীৰ উলিওৱা আৰম্ভ কৰি দিয়ে। চাওঁতে চাওঁতে বহুবোৰ বাল্টিং গাখীৰেৰে ভৰি পৰে। সঁচাকৈ তোমালোকৰ যাদুকৰী চন্দ্ৰচোন একেবাৰে চমৎকাৰেই কৰি পেলালে। তাৰপিছত সেই মানুহজনীয়ে দুয়ো ভাই ককাইক বহুতো পইচা দিয়ে। তাৰপিছত এটা এটাকৈ সেই ভাই ককাই বেলেগ বেলেগ মানুহক যাদুকৰী চন্দ্ৰ বেচি বহুতো টকা উপাৰ্জন কৰি লয়। এয়াচোন বৰ ভাল কথা, প্ৰথম দিনাই আমি ইমানবোৰ পইচা উপাৰ্জন কৰিলো। এনেকৈ যদি চলি থাকে আমাৰ জীৱন সুখেৰে ভৰি পৰিব। অঁ, আমাৰ যাদুকৰী চন্দ্ৰৰ কাৰণে গাঁৱৰ কৃষকবোৰো বৰ উপকৃত হ'ব। সেইদিনাৰ পৰা দুয়ো ভাই ককাই বেলেগ বেলেগ গাঁৱলৈ গৈ চন্দ্ৰ বিক্ৰী কৰা আৰম্ভ কৰি দিয়ে। কিন্তু এদিন দুজন লোভীয়া ব্যক্তিয়ে তেওঁলোকৰ পিছা কৰি কৰি তেওঁলোকৰ যাদুকৰী চন্দ্ৰ ঘৰৰ সন্মুখ পায়গৈ। তেওঁলোক দুয়োৱে সোহনক মাৰি যাদুকৰী চন্দ্ৰ ঘৰটো নিজৰ কৰি লোৱাৰ সপোন দেখিবলৈ ধৰে। কিন্তু তেওঁলোকে সোহন আৰু মোহনৰ ওপৰত আক্ৰমণ কৰিব লওঁতেই যাদুকৰী চন্দ্ৰ ঘৰৰ সন্মুখৰ পৰা বহুতো জুইৰ গোলা তেওঁলোকৰ ওপৰত পৰিবলৈ ধৰে। এইবোৰ দেখি দুয়ো একেবাৰে ভয়ভীত হৈ পৰে। আৰে এনেকুৱা লাগিছে ই আমাক মাৰি পেলাব, বল ইয়াৰ পৰা পলা পলা। তাৰপিছত দুয়োজন তাৰ পৰা পলাই পত্তং দিয়ে। সেইদিনাৰ পৰা দুয়োৱে মোহন আৰু চৌহানৰ ওপৰত চাবলৈ চেষ্টা কৰিবলৈ সাহ নাপায়। এনেদৰেই কিছুদিন পাৰ হৈ যায়। এদিন দুয়ো যাদুকৰী চন্দ্ৰ ঘৰত বহি আকাশৰ ভ্ৰমণ কৰি আছিল। তেতিয়াই তেওঁলোকে আকাশত যাদুকৰৰ কলা চন্দ্ৰ ঘৰটো দেখে। শুনা যাদুকৰী চন্দ্ৰ, তুমি সেই কলা চন্দ্ৰটো দেখিছানে? সেই ঘৰটোৰ ভিতৰত এহাল যাদুকৰ যাদুকৰণীয়ে বাস কৰে। সিহঁত দুয়োটাই আমাক অন্ধ অৱস্থাত এৰি দিছিলে। অঁ অঁ, তুমি তেওঁলোকক এশেকনি দিব পাৰিবানে? নহ'লে তেওঁলোকে সদায় দৰিদ্ৰ আৰু নিচলা মানুহৰ ওপৰত অত্যাচাৰ কৰি থাকিব। আচ্ছা, নহ'লে এইটো কথাহে, ৰখা এতিয়াই মই সিহঁতক এটা শিক্ষা দিম। আজিৰ পৰা তেওঁলোকে কাৰো ওপৰত অত্যাচাৰ কৰিব নোৱাৰিব। তাৰপিছত সেই ভাল চন্দ্ৰ ঘৰটোৱে বেয়া চন্দ্ৰ ঘৰটোৰ ওপৰত বহুতো ৰকেট এৰি দিবলৈ ধৰে। চাওঁতেই চাওঁতেই বহুতো ৰকেট কলা চন্দ্ৰ ঘৰৰ ওপৰত ফুটিবলৈ ধৰে। কলা চন্দ্ৰ ঘৰটোত জুই লাগি যায়। ভিতৰত বহি থকা যাদুকৰ আৰু যাদুকৰণী বেয়াকৈ ভয়ভীত হৈ পৰে। চাওঁতে চাওঁতে কলা চন্দ্ৰ ঘৰটো দূৰ সমুদ্ৰত গৈ পৰি থাকে আৰু পানীৰ ভিতৰত সোমাই যায়। এনেদৰেই সেই কলা চন্দ্ৰ ঘৰটোৰ লগতে যাদুকৰ আৰু তেওঁৰ পত্নীৰো অন্ত হয়। এনেদৰেই বেয়াৰ ওপৰত ভাল সদায় বিজয় হয়। এই কথাৰে সোহন আৰু মোহন অতি আনন্দিত হয়।